এদিন আবেলি সময়ত মানুহজনে নিজৰ ঘৰতে কাগজ নিয়া মানুহ এজনক নিজৰেই পুৰণি কিতাপ অলপ বিক্ৰী কৰি আছিল। হঠাতে তেওঁৰ ওচৰত গৈ ওলাল এজন সৰু ল'ৰা। ল'ৰাজনে সেই মানুহজনক অনুৰোধ কৰিলে তেওঁৰ কিছুমান কবিতা বিচাৰি আহিছে আৰু ক'লে সেইবোৰ ল'ৰাজনে সুৰ দিব বিচাৰে। মানুহজনে এবাৰ সূক্ষ্ম দৃষ্টিৰে এই স্পষ্টবাদী যুৱকজনলৈ চালে, আচৰিত হ'ল সৰু ল'ৰাজনক দেখি। মানুহজনে বিক্ৰী কৰিবলৈ থোৱা কাগজৰ মাজৰ পৰা কবিতা পুথি এখন উলিয়াই ল'ৰাজনক দিলে। পাঁচদিনা গোটেই কবিতাকেইটাক সুৰ দি পুনৰ সেই মানুহজনৰ ওচৰলৈ আহিল সেই ল'ৰাজন। তেওঁ মানুহজনক শুনালে গীতকেইটা। আহ, কি যে সুৰ! গীতকেইটি শুনি মানুহজনে আচৰিত হৈ বহুপৰ চাই থাকিল ল'ৰাজনৰ মুখলৈ। ল'ৰাজনৰ সুমধুৰ কণ্ঠত গীতকেইটি শুনি মানুহজনে পাহৰি গৈছিল যে সেইকেইটা তেওঁ লিখা কবিতাকেইটাৰহে সুৰ। এবাৰত মানুহজনে ল'ৰাজনৰ মূৰত হাত ফুৰাই ক'লে, তই এদিন গানৰেই বিশ্ব জয় কৰিবি। সেয়াই আৰম্ভণি। তাৰ পাছত গীত লিখি গ'ল মানুহজনে সেই সুৱদি কণ্ঠৰ ল'ৰাটোৰ বাবে। বন্ধুসকল, অনুমান কৰিব পাৰিছে চাগে মই কাৰ কথা কৈছোঁ। হয়, মই তেওঁলোক দুজনৰ কথাই কৈছোঁ। সেই মানুহজন মানে সুগন্ধি পখিলাৰ কবি গীতিকাৰ হিৰেণ ভট্টাচাৰ্য, আৰু সেই ল'ৰাটো মানে যুৱ প্ৰজন্মৰ হাৰ্থৱ জুবিন গাৰ্গ। বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।